Hello viewers, welcome to Cook and Move. আজি আমি এটা নতুন ধৰণৰ ৰেচিপি ট্ৰাই কৰি আছো যেটো ৰেচিপি আমি বনাইছো হেতু পাপৰ আৰু আলুৰ এটা ৰেচিপি বাই দা ওয়ে মই কইলো মই সৌভিক আপোনালোকৰ হোষ্ট এটো আমি নন ভেজ ভাৰ্সনটো বনাইছো আপোনালোকে যদি ভেজ ভাৰ্সনটো বিচাৰে তেতিয়া হলে পিয়াজ আৰু নহৰুটো এভয়েড কৰি পেলাই আপোনালোকে ভেজ ভাৰ্সনৰ এটো আলু আৰু পাপৰৰ এটা তৰকাৰী আপোনালোকে ৰেডি কৰিব পাৰে এইটো প্ৰিপাৰেচনৰ কাৰণে যিখিনি ইনগ্ৰেডিয়েন্ট লাগিব 4 জনৰ সাৰ্ভিংৰ কাৰণে আমি দুটা ডাঙৰ সাইজৰ আলু লৈছো আলুটো আমি ভালকে চপ কৰি লৈছো লগত এটা বিলাহী লৈছো এটা পিয়াজ লৈছো আদা আৰু নহৰু লৈছো আৰু লগত এটা কেঁচা জলকীয়া লৈছো আপোনালোকে যদি বিচাৰে তেতিয়া হলে দুটা জলকীয়া আপোনালোকে ইউজ কৰিব পাৰে জ্বলাটো অলপ বেছি হ'ব 4 জনৰ সাৰ্ভিংৰ কাৰণে আমি যেটো পাপৰ লম হেতু আমি পাপৰটো যেটো ইউজ কৰিছো সেই পাপৰটো হল মছলা পাপৰ ইয়াত মছলা পাপৰটো আমি ইউজ কৰিছো 4 জনৰ কাৰণে 3টা পাপৰ লৈছো আপোনালোকে যদি বিচাৰে তেতিয়া হলে আপোনালোকে প্লেন পাপৰো ইউজ কৰিব পাৰে আৰু যিখিনি আমি পাপৰ লৈছো সেই পাপৰটো আমি ভাঙি লৈছো আৰু হেতু হলে তেতিয়া হলে আমি তেলত যেতিয়া ফ্ৰাই কৰিম তেতিয়া সুবিধা হ'ব সেই কাৰণে আমি যেটো মছলা পাপৰ ইয়াত ইউজ কৰিছো 4 জনৰ কাৰণে 3টা পাপৰ সেই পাপৰটো আমি ভাঙি লৈছো আৰু তাৰ পিছত আমি যেটো পিয়াজ লৈছিলো হেতু আমি ভালকে চপ কৰি লম আৰু চপ কৰি লোৱাৰ পিছত আমি ইয়াত এটা বিলাহী ইউজ কৰিছো আপোনালোকে যদি গ্ৰেভিটো কম বিচাৰে তেতিয়া হলে হাফ আপোনালোকে টমেটো কিন্তু ইউজ কৰিব পাৰে আমি এইটো ক্ষেত্ৰত গুটে এটা ফুল টমেটো আমি ইউজ কৰিছো আপোনালোকে বিচাৰিলে কিন্তু হাফ টমেটো ইউজ কৰিব পাৰে আৰু টমেটো যেটো আমি স্লাইস কৰি লৈছো এতিয়া সেই টমেটোটো আমি এটা পেষ্ট বনাম আমি মিক্সাৰত এই যেটো টমেটো আমি চপ কৰি আছো হেতু দি দিছো লগত আমি এটা কেঁচা জলকীয়া লৈছিলো সেই কেঁচা জলকীয়াটো আমি মিক্সিত দি দিছো আৰু লগত যদি আপোনালোকে ননভেজ ভাৰ্সনটো খাব বিচাৰে তেতিয়া হলে নহৰুটো এড কৰিব যদি নিবিচাৰে তেতিয়া হলে নহৰু আৰু পিয়াজটো এভয়েড কৰিব আৰু আমি যেটো আদা লৈছিলো এটা সেই আদাৰ টুকুৰাটো আমি ইয়াত দি দিছো এটো ভালকে আমি এটা পেষ্ট বনাইলো আৰু তাৰ পিছত আমি যেটো কৰিম হেতু আমি এটা কেৰাহী গৰম কৰিম আৰু কেৰাহীত আমি অলপ সৰিয়হৰ তেল দি যেটো আমি সৰুকে ভাঙি লৈছিলো পাপৰটো সেই পাপৰটো আমি শ্যালো ফ্ৰাই কৰিম ডিপ ফ্ৰাই কিন্তু আমি কৰা নাই এটো ক্ষেত্ৰত আমি শ্যালো ফ্ৰাই কৰি লৈছো গুটেইখিনি পাপৰ যিখিনি ভাঙিছিলো এই ভাঙি থোৱা পাপৰখিনি আমি গুটেইখিনি ইয়াত ফ্ৰাই কৰি লৈছো আৰু ফ্ৰাই কৰি লোৱাৰ পিছত আমি যেটো কৰিম হেতু হল আমি যেটো চাহ জিৰা লৈছিলো অলপ সেই চাহ জিৰাটো আমি তৰকা হিচাপে ইয়াত দি দিছো আৰু চপ কৰি লোৱা আলুখিনি যিখিনি আছিল সেই আলুখিনি আমি এতিয়া ফ্ৰাইং প্যানত দি দিছো আৰু এটো আমি অলপ ভালকে ফ্ৰাই কৰিম আলুটো অলপ ভালকে ফ্ৰাই কৰিম এটো অৱস্থাত কিন্তু আমি প্ৰথমত নিমখ নিদিও আমি অলপ হালধি দিম ইয়াত আৰু লগত যেটো আমি চপ কৰি লৈছিলো পিয়াজটো সেই পিয়াজখিনি কিন্তু আমি এতিয়া ফ্ৰাইং প্যানত দি দিছো আৰু এটো অলপ ভালকে কুক কৰিম আৰু অলপ ভালকে ফ্ৰাই কৰিম ডিপ ফ্ৰাই কৰিম যাতে পিয়াজটো অলপ ৰঙা হৈ যায় সেইটো সময়লৈকে কিন্তু আমি এটো কুক কৰি থাকিম আৰু তাৰ পিছত আমি আমাৰ নেক্সট যেটো পৰ্যায় আছে তাত যাম কিন্তু তাৰ আগত কিন্তু আমি অলপ ফ্ৰাই কৰিম আমি কিন্তু নিমখ এড কৰা নাই হালধি এড কৰিছো এটো মুহূৰ্তত অলপ ফ্ৰাই কৰি দিছো তাৰ পিছত ফ্ৰাই হৈ যোৱাৰ পিছত আমি যেটো পেষ্ট বনাইছিলো সেই পেষ্টটো মিক্সাৰৰ পৰা আমি ডাইৰেক্ট দি দিছো আমাৰ ফ্ৰাইং প্যানত মছলা যেটো ইউজ কৰিছো হেতু হল ধনিয়া গুড়ি লগত জিৰা গুড়ি হালধি শুকান জলকীয়া কাশ্মীৰী মিৰ্চ আমি ইউজ কৰিছো লগত অলপ গৰম মছলা ইউজ কৰিছো গুটেইখিনি মছলাখিনি আমি এটো পৰ্যায়ত আমি ফ্ৰাইং প্যানত দি দিম আৰু ভালকে কুক কৰিম ইমান দেৰিলৈকে কুক কৰিম so that ইয়াত যেটো মছলা আমাৰ কেঁচা আছিল হেতু অলপ লাহে পানী মিহলাই এটো কুক কৰি থাকিব লাগিব আৰু কুক কৰি থাকিলে কিন্তু এটো যেটো মছলা পৰা তেলটো ওলাই আহিব তেতিয়া হলে আমি গম পাই যাম আমাৰ যেটো কুকিং প্ৰসিডিউৰ আছে এইটো পৰ্যায়ত হেতু কমপ্লিট হৈছে যিমানটো পানী লাগিব অলপকে পানী আপোনালোকে দি থাকিব আৰু লগত কুকিং কৰি থাকিব তেতিয়া হলে কিন্তু এটো ড্ৰাই থাকিব নহলে কিন্তু পুৰাটো ঝুল হৈ যাব আৰু পানী দি থকা সময়ত যেতিয়া ৰেডি হৈ যাব তেতিয়া আমি যেটো ভাঙি লৈছিলো এটো পাপৰ আমি লৈছো সেই পাপৰখিনি গুটেইখিনি আমি এটো আলুৰ ওপৰত ফ্ৰাইং প্যানত দি দিম আৰু লগত অলপ ভালকে মিহলাই দিম so that পাপৰৰ লগত মছলাখিনি লাগি ধৰিব আৰু এইটো আমি এতিয়া অলপ লাহে অলপ পানী দি থাকিম আৰু এটো কুক কৰি থাকিম পানী দিয়াৰ পিছত কিন্তু বেছি পানী এড কৰি দিলে কিন্তু ঝুল হৈ যাব আৰু যিখিনি পাপৰ আছিল সেইখিনি কিন্তু একদম ডাইলিউট হৈ যাব আমাৰ কুকিংটো অলমোস্ট ডান হৈ গৈছে আমাৰ প্ৰিপাৰেচনটো ৰেডি হৈ গৈছে পাপৰ আৰু আলুৰ এবিধ আমি ৰেচিপি
কেনেকুৱা লাগিলে আমাৰ ৰেচিপিখন গৰম ভাতৰ লগত আপোনালোকে সাৰ্ভ কৰি আমাৰ কমেন্ট বক্সত জনাব এনেকুৱা ৰেচিপিবিলাক পাই থাকিবৰ কাৰণে আমাৰ ভিডিঅ'বিলাক চাই থাকিব আৰু তাৰ কাৰণে আমাৰ চেনেলখন অলপ প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু আজি ভিডিঅ'টো আমি ইমানতে কমপ্লিট কৰিছো থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং